মন তোমাৰ হে বয়ফ্ৰেণ্ড হয় নেকি? নহয়। এতিয়া কথাটো হ'ল কি, তোমাক মানে মই দাৰ খাটাং হিটিকে কৈ দিওঁ হা, মানে তোমাক মোৰ ভাল লাগে। যোনটো মানে মনমইনাৰিয়া আচাৰা হোৱা ডাইলগটো আছিলে সেইটো কৈ দিলে হ'ব। মই ঠোঁটত ভৰাই দিম, যি কৰিবলৈ কওঁ তাকে কৰিম, কিন্তু মোৰ বাবে যদি তই বেলেগ ছোৱালী চাওঁ নহয়, চাবি না তোৰ দুইটা চকু উলিয়াই কেটাপাত লগাই বাটৰ গুটি মাৰিম। মন অকল মইনাৰ হয়, মইনাৰ। তো হে গাইছ, কি খবৰ চোৱা? আহৰ সকলো সভাৰ মোৰো ভালে দিয়ক। আজি এটা প্ৰেম কল লৈছোঁ বহুত দিনৰ মূৰত, বহুত দিন মানে কি আজি চাৰিদিনো হ'ল জানা, চাৰিদিনে হ'ল। তো এইকেইদিন ভিডিঅ' দিব পৰা নাই, কিবা এটা অসুবিধা ধৰি, তো বাকী সেইবোৰ বাদ দিয়া এতিয়া। তো প্ৰেম কলটো মাজলৈ আগবাঢ়ো। তো আজি প্ৰেম কল কৰিব যাওঁ আকাংক্ষা, তো মনমইন আছে, মনমইনৰ বাজনী প্ৰেম কল কৰিব যাওঁ। কেনেকুৱা কি ৰেছপঞ্চ পাওঁ তেওঁলোকৰ মনমইনাখন চাই বহুত ভাল লাগিছিল, আজি কেনেকুৱা ৰেছপঞ্চ পাওঁ তেওঁলোকৰ পৰা, তো আপোনালোক চব অন কেমেৰাত দেখাবলৈ চেষ্টা কৰিম। তো বেছি দেৰি নকৰোঁ, ব্লগখন আজি প্ৰেম কলৰ মাজলৈ আগবাঢ়ো, কেনেকুৱা ৰেছপঞ্চ পাওঁ। কিবা কামত ব্যস্ত আছে নেকি তুমি? হয় হয়, এতিয়া দৰকাৰটো মানে বিশেষ ডাঙৰ দৰকাৰো নহয় বাৰু। মনমইনাৰ আকাংক্ষা হয় না? হয় হয়, সুধি লৈছোঁ, বেয়া নাপাবা আকৌ। তো এতিয়া কথাটো হ'ল মানে কি, মন আছে নেকি ওচৰত? হয় হয়, নহয় তোমালোকৰ শ্বুটিং টুটিং হৈ থাকিব পাৰেতো, সেইকাৰণে সুধি লৈছোঁ। মনৰ নামটো কি বুলি ক'লে? মন তোমাৰ বয়ফ্ৰেণ্ড হয় নেকি? নহয়। তোমাৰ পিছে তেনেকুৱা আছেনে কিবা? কথাটো হ'ল কি, তোমাক মানে মই দাৰ খাটাং হিটিকে কৈ দিওঁ হা, মানে তোমাক মোৰ ভাল লাগে। সেইটো ভাল লগা কথা কোৱা নাই, মানে তোমাক মোৰ বিয়া কৰাবা ইচ্ছা। হেল্ল' হেল্ল' বেয়া পালা নেকি কথাটো কোৱাৰ কাৰণে? এইটোতো সম্ভৱ নহয় ন, মানে তোমালোকৰ যোনখন মনমইনা তোখান, তোখানো চাইছে, ওৱানখনো চাইছে, আমাৰ মানে ঘৰৰ মানুহ চবকে ৰাখিছিলোঁ, মানে মোৰ ছোৱালী চাই আছে এক নম্বৰ কথা, আৰু দুই নম্বৰ কথা হ'ল মোৰ মানে মনে মিলা ছোৱালী এজনী পোৱা নাই, সেইকাৰণে মানে তোমাৰ এক্টিংবিলাক চাই, আৰু তোমাক ময়ো চাকৰি কৰোঁ দিয়কচোন, এবাৰ নতুনকৈ পাইছিলোঁ চাকৰি, আমাৰ ওচৰতে পিয়নো চাকৰি কৰোঁ মই, চৰকাৰী চাকৰি হয় দিয়কচোন। সেইটোতো বাৰু হয়, নহয় এক্টিংটো চাই তোমাক মানে বহুত ভাল লাগে শুন পাওঁ, সেইটো কাৰণে আৰু। দিয়কচোন বাৰু, মোৰো তোমাৰ লগত ভালকৈ আগতে কথা পাতি পোৱা নাই, সেইটো কাৰণে আকৌ কথাটো কোৱাৰ কাৰণে ডাইৰেক্ট বেয়া নাপাবা দেই। একো নাই বাৰু দিয়ক, একো নাই, ভাল লাগিব পাৰে, একো নহয়, খালি ভাল লগাটো ভাল পোৱা আৰু এনেকে হৈ যাব নোৱাৰে দিয়কচোন, মানে ধৰি লওক মই এতিয়া আপোনাক দেখাও নাই, আপুনি মোক দেখিছে নে আপুনি মোক লগ পাইছে বা তেনেকে পকে, আৰু মই লগ পোৱা মানে মই সদায় ৰাতি ৰাতি তোমাৰ সপোনত দেখি থাকো।
আৰু বেলেগ কি ক'ম আৰু তুমি মানে মোক যদি ভাল নোপোৱা বুলি কোৱা মই কিন্তু কি কৰোঁ ধৰ ঘৰৰ মানুহে কৈছে এতিয়া তুমি ফোনটো কৰি কৈ দিবা বুলি ক'বা তাৰপিছত এনেকৈ মই আৰু তোমাৰ নাম্বাৰটো আনিব দিলোঁ লগ এজন কোনে দিলেনো নাম্বাৰ লগ এজনহে আনিছে সিও বোলে বেলেগৰ পৰাহে আনিছে তেনেকৈ কৈছে ধেমালি মানে মইতো একদম চিৰিয়াছলি কৈ আছো বুজি পালে ভাল লাগিল হয় আৰু সেইটোৱে মই আপোনাৰ কথাটো বুজি পাইছো দাদা খালি মানে আপুনি যিটো কথা কৈছে সেইটো আচলতে পচিবল নহয় মানে মোৰ কাৰণে পচিবল নহয় তোমাৰ বয়স কিমান মান হ'ল বা একৈশ বাইশ মান হৈছে নেকি তেনেকুৱা ধৰণৰ এবাৰ কিহত পঢ়া বুলি ক'লা তুমি মোৰো বয়স এবাৰ পঁচিছ বেছি বছৰ নহয় এবাৰ নতুনকৈ চৰকাৰী চাকৰি এটা পাইছোঁ আৰু আমাৰ ভাল মিলি হয় আৰু আপুনি ভাবিছে আপুনি ভবা মতেটো এটা কথা দিয়কচোন আপুনিও মোক কোনোদিন দেখা নাই আৰু ময়ো ধৰ তেনেকৈ ৰিয়েল লাইফত দেখা নাই বাৰু সেইটোতো বাৰু হয় তুমি কোৱাটো তেতিয়া হয় সেইটো আৰু এতিয়া বাকীখিনি তোমাৰ কথা আৰু লাগিলে তোমাৰ মা দেউতা সকলোবোৰৰ লগতে মই কথা পাতি ল'ম আপুনি বেলেগ আৰু কোনোবা চাই লওক এনেকে কাৰোবাক ভাল লাগি যাব পাৰে বা একো নাই খালি মানে এইটো ইম্পচিবল হয় মানে তুমি মানে কি এতিয়া মোক ভাল নোপোৱা মানে মই লাগে তোমাক লঘু লোক মানে যদি তুমি বিচাৰা লঘু কৰিব পাৰিম মই তোমাক দাদা বুলি নামাতিলেও হয় নেকি মানে বেয়া লাগে দাদা বুলি মাতিলে হয় এতিয়া পিছে কি কৰিবা মোৰ লগ কেইজনো ওচৰতে আছে মানে সিহঁতে মোক মানে মোৰ ভয় লাগি আছিলে তোমাৰ লগত কথা পাতিব ফাৰ্ষ্ট তাৰপিছত এনেকে আৰু ফাৰ্ষ্ট মোৰ ছোৱালীৰ লগত এনেকুৱা কথা পতা অভ্যাস নাই যে এনেকুৱা কথা পতা অভ্যাস নাই মানে সেইকাৰণে আৰু বেছি জোৰো নকৰো দিয়কচোন এইটো ভাল পোৱাটো কাঢ়ি অনা বস্তু নহয় আৰু সেইটোৱে কথা আজিৰ পৰা পিছে তোমাৰ আৰু মোৰ মাজত মানে মই ভাবিছিলো আৰু ইহঁতক
কেনেকে হব পাৰিব বাবা, এইটো মই কি কথা কৈ আছে মানে আপুনি? নহয় মানে মই একদম সঁচাটো কৈছোঁ, একদম মনৰ পৰা যোনটো কথা আহিছে সেইটো কৈছোঁ, সেইটো কথাই কৈছোঁ আৰু তোমাক। মোৰ মনৰ পৰা আহিছে এইটো নহ'ব আৰু, এইটো কেতিয়াও নহ'ব, এইটো এইটো জনমতটো একদমেই নহ'ব। আহাটো জনমৰ পিছে মই তোমাৰ হ'ব পাৰিম আৰু। আপোনাৰ কিন্তু মানিব লাগিব বেলেগ কোনে ক'লেনো? মই মঙলদৈৰ পৰা কৈ আছিলো বা। ইউটিউব চেনেল এটা আছে মোৰ, তাকে প্ৰেংক কৰিলোঁ বুলি, প্ৰেংক কৰি দিওঁ বুলি ভাবিলোঁ আৰু আপোনাক। সাগৰ দাকো কৰিছিলোঁ মানে নেক্সট সপ্তাহত কৰিছিলোঁ নেকি, নেক্সট সপ্তাহত কৰিছিলে সাগৰ দা। যোনটো একদম সাগৰ দালৰ ফাৰ্ষ্ট প্ৰেংক আছিলে সেইটো ময়ে কৰিছিলোঁ। চিনি পাইছে নেকি অলপমান? চিনি পাইছে নেকি অলপমান বোলো? চিনি পাইছে মানে মই ঠিক এটা ধৰিব পৰা নাই, প্ৰেংক কেইটামান মনলৈ আহিছে বাৰু কেইটামান ভিডিঅ'ৰ বুলি আছে মোৰ চেনেলটোৰ নাম। হয় নেকি? বাকী কেমেৰা অন হৈ আছে, কিবা এটা কৈ দিয়া আৰু তুমি আপুনি বুলিয়ে ক'বলৈ। মই কিন্তু বাচ্চাকে বহুত সৰু হ'ম দিয়কচোন, এবাৰ ইলেভেনত পঢ়ি আছোঁ মই। সৰু ভাইটি হ'বা? হয় হয়, বেয়া নাপাবা আকৌ এনেকৈ প্ৰেংক কল কৰাৰ কাৰণে। মই মানে আপোনাক চিৰিয়াছ কৰিবলৈ মানে কৈ আছিলোঁ সেইটো কাৰণে, বাকী আপোনাৰ মানে গম পাইছে চাগে, সেইকাৰণে আৰু কৈ দিলোঁ আৰু, বেছি আমনি নকৰিলোঁ আপোনাক। দিয়া ভাল লাগিলে। বাকী কিন্তু মোৰ ফালৰ পৰা এটা ৰিকুৱেষ্ট আছিলে আপোনালৈ, মানে মনমইনাৰ এটা ডাইলগ মাৰি দিব লাগিছিলে, কৈ দিয়ক, কৈ দিলে হ'লে আৰু। যোনটো মানে মনমইনাৰ ইয়াৰ চাধা হোৱা ডাইলগটো আছিলে সেইটো কৈ দিলে হ'ব। আচ্ছা, মই ঠোঁটত ভৰাই দিম, যি কৰিবলৈ কওঁ তাকে কৰিম, কিন্তু মোৰ বাবে যদি তই বেলেগ ছোৱালী চাওঁ নহয়, চাবিবা তোৰ দুটা চকু উলিয়াই কেইটাপাত লগাই বাটৰ গুটি মাৰিম। মন অকল মইনাৰ হয়, মইনাৰ। ধুনীয়া ধুনীয়া ধুনীয়া, আৰু এনেকুৱা কাম কৰি যাবা বা, আশা থাকিল ভাল ভাল চব ফিল্ম পাম বুলি আপোনালোকৰ পৰা। চাই থাকিবা আৰু কি কম, ভাল লাগিলে, অলপ ধেমালি কৰিলে। আৰু এটা কথা সুধিব লাগিল মানে, শ্বুটিংটো কেতিয়া থাকিল সেইটো কথা সুধিব, একো নাই দা। তো বাকী আপোনালোকৰ প্ৰেংক কলটো চাই কেনেকুৱা পালে আজি ক'বা, আৰু নেক্সট পাৰ্টটো কাক লাগে ক'বা, আৰু আকাংক্ষা পাৰ্টটো যদি আকাংক্ষা বা যদি চাই আছে, লাষ্ট এটা ৰিকুৱেষ্ট থাকিল আপোনালৈ, মানে এটা কমেণ্ট কৰি দিব যদি আপুনি চাই আছে ইউটিউবতে হওক বা ফেচবুকতে হওক, আৰু মোৰ ইনষ্টাগ্ৰামৰ লিংকটো ডেচক্ৰিপশ্যনত দি দিছোঁ, নহ'লে বা মোৰ আহি আছে ইনষ্টাগ্ৰামৰ আইডিটো, তো আপোনালোকে যাই ফ'ল' কৰি ল'বা, আৰু নেক্সট প্ৰেংক কল কাক লাগে কমেণ্টত ক'বা। তো আজিলৈ দিছোঁ বাই, তো ভালে থাকক, জয়।